নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ ইউটিউব চেনেল তন্ভি টনালৈ। বন্ধুসকল, বৰ্তমান সময়ত এটা মোবাইল নাম্বাৰ যেনেকৈ খুবেই প্ৰয়োজন হয়, ঠিক তেনেকৈ প্ৰতিটো ক্ষেত্ৰতে আপোনাৰ ইমেইল আইডিৰ প্ৰয়োজন হৈ পৰিছে। এখন অনলাইন ফৰ্ম ফিলআপৰ পৰা আৰম্ভ কৰি এটা স্মাৰ্টফোন ব্যৱহাৰ কৰিবলৈও ইমেইল আইডি খুবেই প্ৰয়োজন। এই কামটো যদি আপুনি এখন কাফে বা কম্পিউটাৰ দোকানত কৰিবলৈ যায়, আপুনি 20 টকাৰ পৰা 40 টকা পৰ্যন্ত ভৰিবলগীয়া হয়। আজি আমি জানিম আপোনাৰ হাতত থকা স্মাৰ্টফোনটোতে কেনেকৈ অতি সহজতে এটা ইমেইল আইডি খুলিব পাৰি বা আনকো খুলি দিব পাৰি। চ' আহক ভিডিঅ'টি আজি আৰম্ভ কৰোঁ। প্ৰথমতে যাব লাগিব আপুনি গুগললৈ। গুগলত যোৱাৰ লগে লগে ইয়াত লিখিব লাগিব ক্ৰিয়েট নিউ জিমেইল একাউণ্ট, CREATENEW জিমেইল একাউণ্ট। জিমেইল একাউণ্টত লিখাৰ চাৰ্চ কৰাৰ পিছতে আপোনাৰ এখন পেজ খোল খাব। ইয়াত দেখিবলৈ পাইছে যে এই দ্বিতীয়তে আছে আপোনাৰ ক্ৰিয়েট এ জিমেইল একাউণ্ট, জিমেইল হেল্প, গুগল ছাপোৰ্ট। ইয়াত যাব। ইয়াত যোৱাৰ লগে লগে আপোনাৰ অন্য এখন পেজ খোল খাব। সেয়া দেখিবলৈ পাইছে ক্ৰিয়েট এন একাউণ্ট। এই ক্ৰিয়েট এন একাউণ্টত যাব, ইয়াত ক্লিক কৰক। তাৰপিছত অন্য এখন পেজ খোল খাব। ইয়াত আপোনাৰ নাম লিখিব লাগিব। নাম আপোনাৰ নামটো লিখিব, মই মোৰ নামটো লিখিছোঁ PAPU পাপু। লাষ্ট নেমত লিখিব আপোনাৰ উপাধিটো SAIKIA, মই মোৰ উপাধিটো লিখি দিছোঁ। ইউজাৰ নেম আহিব। তাৰপিছত ইউজাৰ নেম, বন্ধুসকল, আপুনি যিটো নামত আপুনি একাউণ্টটো খুলিব, যিটো নামত আপুনি ইমেইল আইডি খুলিব, সেইটো আপুনি ইয়াত লিখিব লাগিব। ইয়াতে ইয়াত মই মোৰ নিজৰ নামত খুলিব বিচাৰোঁ PAPU papushoikia@gmail.com। এইটো নাম আচলতে এভেইলেবল আছে নাই পিছত গম পোৱা হ'ব। ইয়াত লিখিব লাগিব এবাৰ পাছৱৰ্ডটো। পাছৱৰ্ডটো বন্ধুসকল 8 কেৰেক্টাৰতকৈ অধিক হ'ব লাগিব। এয়া সেই তাত থাকিব লাগিব লেটাৰ্ছ, নাম্বাৰ্ছ এণ্ড চিম্বল। সংখ্যা থাকিব লাগিব, আখৰ থাকিব লাগিব, বা এটা স্পেচিয়েল কেৰেক্টাৰ দিব লাগিব। মই দিব লৈছোঁ কেপিটেল লেটাৰত পি লিখিছোঁ 1 2 3 4 5 6 7। তাৰপিছত কনফাৰ্মত আকৌ লিখিছোঁ কেপিটেল লেটাৰত পি, ঠিক একেদৰে 1 2 3 4 5 6 7। বন্ধুসকল, এই যিটো আপুনি ইউজাৰ নেম আৰু পাছৱৰ্ড দি ব্যৱহাৰ কৰিছে, সেইটো আপুনি এখন কাগজত লিখি ৰাখিব, ভৱিষ্যতে লগইন কৰিবলৈ প্ৰয়োজন হ'ব। ইয়াৰ পিছত নেক্সটত যাব। নেক্সটত যোৱাৰ লগে লগে ইয়াত দেখুৱাইছে যে আপোনাৰ পাপু শইকীয়া নামত অলৰেডি কোনোবাই সেইটো এটা জিমেইল একাউণ্ট খুলি থৈছে, সেইকাৰণে সেইটো একাউণ্ট আপোনাক নিদিয়ে। এভেইলেবল দেখুৱাইছে তলত S Papu 634 দিয়াৰ পিছতে ইয়াত নেক্সটত যাব আপুনি। নেক্সটত যোৱাৰ লগে লগে ইয়াত আপোনাৰ ফোন নাম্বাৰটো দিব লাগিব। আপোনাৰ ফোন নাম্বাৰটো ইয়াত বহুৱাই দিব, বা বেলেগক যদি খুলিছে বা বেলেগক এই একাউণ্ট এটা যদি খুলিবলৈ দি ব্যৱহাৰ কৰিছে, তেতিয়াহ'লে ইয়াত তেখেতৰ নাম্বাৰটো ব্যৱহাৰ কৰিব। মই মোৰ নাম্বাৰটো ব্যৱহাৰ কৰিছোঁ। ৰিকভাৰী ইমেইল এড্ৰেছ ইয়াত নিদিলেও হ'ব। তাৰপিছতে দিব ডেট অফ বাৰ্থত দিব। মই এক্সাম্পলৰ কাৰণে এটা বহুৱাই দিছোঁ এনেই, আপুনি আপোনাৰ ডেট অফ বাৰ্থটো দি দিব। তাৰপিছতে জেণ্ডাৰটো ছিলেক্ট কৰিব। জেণ্ডাৰ যদি মেল হয় মেল দিব, ফিমেল হ'লে ফিমেল দিব। তাৰপিছতে যাব নেক্সট। নেক্সট ক্লিক কৰাৰ লগে লগে এটা ভেৰিফিকেশ্যন কোড, যিটো নাম্বাৰ আপুনি দিছিলে সেই নাম্বাৰটোত এটা ভেৰিফিকেশ্যন কোড যাব। তাৰ সেই ভেৰিফিকেশ্যন কোডটো চেণ্ড কৰিবৰ কাৰণে ইয়াত চেণ্ডত যাব। চেণ্ডত যোৱাৰ লগে লগে আপোনাৰ অকণমান অপেক্ষা কৰিব, আপোনাৰ নাম্বাৰত এটা ভেৰিফিকেশ্যন কোড যাব। সেয়া দেখিবলৈ পাইছে মোৰ নাম্বাৰত আহি গৈছে, সেইটো সেই কোডটো ইয়াত এণ্টাৰ কৰি দিব। মই মোৰ নাম্বাৰত অহা এইটো 260925, এইটো ভেৰিফিকেশ্যন কোড আহিছে, এইটোত ভেৰিফাই কৰি দিলোঁ। ভেৰিফাই কৰাৰ পিছতে ইয়াত দেখিবলৈ পাইছে যে ইয়াত SIM IN, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে তললৈ যাব, এই টাৰ্মছ এণ্ড কণ্ডিশ্যন এইখিনি পঢ়ি লৈ I agreed যাব। I agreed যোৱাৰ লগে লগে আপোনাৰ একাউণ্টটো জিমেইল একাউণ্ট বা হওক, এইটো আপোনাৰ অপেন হৈ গ'ল। দেখিছে
এট ৱেলকাম পাপু শইকীয়া, এইটো এটা একাউণ্ট আপোনাৰ অলৰেডি অ'পেন হৈ গ'ল। আশা কৰিছোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপুনি উপকৃত হ'ল। এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো দবাই দিব। বন্ধুসকল, আজিলৈ আহোঁ পুনৰ এবাৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনাৰ লগ পোৱাৰ আশাৰে। বাই বাই।